এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ। জৰ্জ বৰদলৈ আত্মহত্যাৰ পাছতেই ফাদাৰ ষ্টিফেন মেভেলিক ফুটপোছৰ বাবে লৈ অনা হৈছে সোণাপুৰ আৰক্ষী থানালৈ। উল্লেখ্য যে ছুইচাইড নটত জৰ্জ বৰদলৈ লিখি থৈ গৈছে বহু বিস্ফোৰক তথ্য। আত্মহত্যাৰ বাবে উচতনি দিয়াৰ গুৰুতৰ অভিযোগ ডন বস্কো ইউনিভাৰ্চিটিৰ উপাচাৰ্য ষ্টিফেন মেভেলিৰ বিৰুদ্ধে। বৰ্তমান সোণাপুৰ আৰক্ষীয়ে ফুটপোছ অব্যাহত ৰাখিছে ফাদাৰ মেভেলিক। পুনৰ জনাইছো এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ। জৰ্জ বৰদলৈ আত্মহত্যাৰ পাছতেই ফাদাৰ ষ্টিফেন মেভেলিক ফুটপোছৰ বাবে লৈ অনা হৈছে সোণাপুৰ আৰক্ষী থানালৈ। উল্লেখ্য যে ছুইচাইড নটত জৰ্জ বৰদলৈ লিখি থৈ গৈছে বহু বিস্ফোৰক তথ্য। আত্মহত্যাৰ বাবে উচতনি দিয়াৰো গুৰুতৰ অভিযোগ ডন বস্কো ইউনিভাৰ্চিটিৰ উপাচাৰ্য ষ্টিফেন মেভেলিৰ বিৰুদ্ধে। বৰ্তমান সোণাপুৰ আৰক্ষীয়ে ফুটপোছ অব্যাহত ৰাখিছে ফাদাৰ মেভেলিক।